ডিটেক্ট কৰিছোঁ এতিয়া লৈ। এতিয়া আমি এইটো বৰবাটা যোনটো হয় তাৰ ৰেঞ্চত লৈ গৈছোঁ গাড়ীটো। এতিয়া যোনটো আমাৰ অফিচিয়েলি যোনটো নিয়মবিলাক আছে, কি আছে কি নাই চাই ভেৰিফাই কৰিম। ভেৰিফাই কৰাৰ পিছত যদি ইলিগেল যদি এক্টিভিটিজ পাইছোঁ বা চালান নাই বা অভাৰলোড কৰিছে, এইটো আমি অফেন্স কৰিম এজ পাৰ আমাৰ ফৰেষ্ট ল' ৰুলছ এণ্ড ৰেগুলেশ্যন। তাৰ ওপৰত গাড়ীসমূহৰ অনলাইন চালান আছেনে? গাড়ী যেতিয়া আমি ধৰিছিলোঁ এইটো চালান দেখাব পৰা নাই। এতিয়া গাড়ী ধৰাৰ পিছত কিছুমান বহুত হাল্লা কৰিছিলে, বহুত গাড়ী আহিছে ৱেষ্ট বেংগলৰ গাড়ী, কিছুমান বহুত পাব্লিক জমা হৈছিলে। তাৰপিছত জমাৰ পিছত আমাৰ লগত কাজিয়া কাজি ধৰিছে। তাৰপিছত আমি লোকেল পুলিচক মাতা লগা হৈছে আজি। মতাৰ পিছত এইটো এতিয়া ৰিচেণ্টলি দেখালে এইটো কিবা চালান দেখাইছে, মোবাইলত দেখাইছে। এইটো মোবাইলত সঁচাকৈ হয় না নহয় আমি এইটো ভেৰিফাই কৰিম। ভেৰিফাই কৰাৰ পিছত কি হয় এইবিলাক আমি চাম। পুতিখন ডাম্পাৰত আনুমানিক কিমানকৈ কিমান চিএম চিল আছিল? এতিয়া আমি যোনটো 12 চাকা আছে, কিছুমান 12 চাকাটো এনে চালানৰ লিখা আছে 25 চিএম, কিছুমান আছে 30 চিএম, গাড়ীত এনেকুৱা অভাৰলোড কৰা আছে। এইবিলাক আমি গোটেই মানে ভেৰিফাই কৰিম আৰু। ভেৰিফাই কৰাৰ পিছতে আমি এতিয়া গম পাম আৰু কিমান আছে। ইতিমধ্যে কেইখন জব্দ কৰিছে? এইখন 4খন গাড়ী জব্দ কৰা হৈছে। 2খন গাড়ীটো আমি পালোঁ উইথ কিবা আছে লোডিং কৰা আছে, আৰু 2খন গাড়ীটো আনলোড কৰি আছে ৰাস্তাত, মানে গোটেই ব্লক কৰি দিছে। এতিয়া অহা যোৱা পাব্লিক কাৰণে ইমান অসুবিধা হৈ আছে। এতিয়া ইন কেছ অফ যদি কোনোবা মানুহ ইয়াত বেমাৰী বা এম্বুলেঞ্চ সোমাব লগা হয়, এইটো মানে বহুত বিপদ হ'ব আৰু কি, তাৰ কাৰণে যদি এম্বুলেঞ্চ সোমাব নোৱাৰা, যাতায়াত ব্যৱস্থা বন্ধ হৈ গৈছে, জেগাবিলাক টোটেলি বন্ধ হৈ আছে। আপুনি চাব পাৰি পিছফালে এইবিলাক যোনটো ফাটবিলাক ব্লকিং হৈ আছে। এতিয়া কোনোবা ইন কেছ অফ বাইক দি কোনোবাই শ্লিপ কৰি পেলাই যদি ইয়াত এক্সিডেণ্ট হৈ যায়, এতিয়া বহুত ডাঙৰ বিপদ হ'ব আৰু এইবিলাক। এইটো কাৰণে আমি জইণ্ট ডিউটি কৰিছোঁ পৰ্বজোৰা ডিভিশ্যন আৰু খুচগাঁও ডিভিশ্যন, যাতে আমি এইটো ইলিগেল যোনটো যাৰ চালান নাই এইবিলাক জব্দ কৰিবৰ কাৰণে আমি ডিউটি কৰিছোঁ আৰু কি। আমাৰ প্ৰটেকশ্যনৰ গ্ৰুপৰ আছে খুচগাঁও ডিভিশ্যন, আৰু আমাৰ এই যে শ্ৰীৰামপুৰ ৰেঞ্চৰ যোনটো ইনচাৰ্জ আছে তেখেতৰ লগত আমি জইণ্ট ডিউটি কৰিছোঁ আৰু কি। এইটো কাৰণে আমি খুচগাঁৱৰ পৰা ডিউটি কৰি আছোঁ, আৰু যিমান পাৰে আমি ইলিগেলটো আমি বন্ধ কৰিম আৰু কি। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।